नमस्कार पुनः एक धुनिया सिलार सहते मैं मिताली मोर चेनेल अपना सकुके स्वागत जानसो आज मैं आन एट मकरा सिलार लो यू देखिसेने देखने कि धुनिया लगे यू मैं एट प्रथम एट राउंड बन लो मैं बहुत बेसि डाँगर राउंड बनवा ना एट पाँच टकिया पैसा बनाई सर एनेक मैं गई तार पास जो सम्पूर्ण हम ইয়াত কোনো যুগ্ম বা অযুগ্ম কথা নাই কৰি এনেকৈ কৰিবলৈ হ'ল আৰু যেতিয়া এইটো এবাৰ সম্পূৰ্ণ হ'ব তাতে মই আকৌ ডাবল ষ্টিচ কৰিম আপোনালোকে ভিডিঅ'টো চাই যাব আৰু যিসকলে মোৰ চেনেলটো প্ৰথম চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'ব যাতে মই দিয়া ভিডিঅ'সমূহৰ আগতীয়াকৈ ন'টিফিকেশ্যন পাই থাকে আৰু ধুনীয়া ধুনীয়া চিলাইসমূহ আপোনালোকে শিকি থাকিব পাৰে এয়া দেখিছেনে মই আকৌ ডাবল ষ্টিচ কৰিছোঁ এনেকৈ মই কৰি লৈছোঁ এইটো মই এইকাৰণে ডাবল ষ্টিচ কৰিছোঁ ডাবল ষ্টিচ কৰিলে দেখিবলৈ বেছি ধুনীয়া হয় আৰু ছিংগলকৈ দিলে দেখিবলৈ অলপ পাতলা হয় সেইকাৰণে বস্তুটো ডাঠকৈ কৰিছোঁ যাতে দেখিবলৈ বেছি ধুনীয়া হয় ভিডিঅ'টোত মই পাতখিনি কেনেকৈ কৰিছোঁ আপোনালোকক দেখুৱা নাই কাৰণ মই ইয়াৰ আগৰ ভিডিঅ'টোত দেখুৱাইছোঁ আৰু বাকী ফুলকিপাহো কৰি দেখুৱা নাই ভিডিঅ'টো যিহেতু বহুত দীঘলীয়া হৈ যাব পাৰে এতিয়া মই বেজিটো এইখিনিতে উলিয়াম আৰু প্ৰথমে মই দুডাল উঠাম আৰু সেই দুডালৰে মই এডাল এৰি দিম আৰু এডাল ৰম আৰু এডাল নতুনকৈ ল'ম ঠিক এনেকৈ দেখিছেনে আকৌ মই এডাল এৰি দিম আকৌ এডাল লৈ আৰু এডাল নতুনকৈ ল'ম এনেকৈয়ে মই ৰিপিট কৰি যাম আৰু আপোনালোকে সেইকালৈকে চাই থাকিব যেতিয়ালৈকে ভৰ্তি নহয় যেতিয়ালৈকে ৰিপিট কৰিব পাৰি আপোনালোকে তেতিয়ালৈকে কৰি যাব আৰু এই চিলাইটো কেনেকুৱা লাগিলে আৰু ফুলপাহ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব